অম্রপালি ধারাবাহিকখনৰ আজি নিশা হবলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ অনন্যা এখন চিঠি পঢ়ি অম্রপালীৰ আগত কৈ আছে, ডিয়াৰ অম্রপালি, তুমি মোক বেয়া পাই নাথাকিবা, ইমান দিনে তোমালৈ ফোন ময়ে কৰি আছিলোঁ। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ মুকেশ চহৰীয়াই ৰাধিকাৰ আগত কৈ আছে, তুমি এনেকুৱাখন কিয় কৰি আছা, মই জানো কেতিয়াবা তোমাক খং কৰিছোঁ আৰু তুমি যি বিচাৰা যিখিনি বিচাৰা সেইখিনি দিবলৈ চেষ্টা কৰি আছোঁ। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ অনন্যাই ৰক্তিমৰ আগত কৈ আছে, তাইৰ কাৰণে বোলে কিবা ছাৰপ্ৰাইজ প্লেনো কৰি থৈছে। তেতিয়া ৰক্তিমে আচৰিত হৈ কৈছে, ছাৰপ্ৰাইজ প্লেন, সি ইমানবোৰ খবৰ উলিয়াব পাৰিলে কেনেকৈ। তেতিয়া অনন্যাই মাত দিছে, তাকেইটো। চ বন্ধু বান্ধৱীসকল, আজি নিশা 7 বজাত আৰু নিশা 10 বজাত আহিবলগীয়া অম্রপালি ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।